Breaking or hoite studio at my papori on Dustokali on a Hon Pratahar NIT Hikarti, Hukubanika Pratahar Korile on a Hon, Paz Din Tori Hikarti Korea, Hisil on a Hon, Soidofia Dabide Hikati Hokole, Protibat Habosto Corsil, as on Satrok at Mohota Kendro Kori, Protibat Habosto Corsil Hikati Hokole, Dinor Podotiago Hurike Bata Dabiasil Hikati, NIT Honsalok Dilip Kumar Bodo, Rukotipa Kor Hikati Alusuna, Din Doctor Binoy Krishna Kopohar Prodan Korahonmoti, Hikati, Hoiki Kyoti, Banyai Hasti. প্রদান নকৰাৰ প্ৰতিশ্ৰুতি বিনে প্ৰতিবাদৰ মাজতে অসুস্থ হৈ পৰিছে 7 গৰাকীকৈ ছাত্ৰ ইয়াৰে 4 জনক ভৰ্তি কৰোৱা হৈছে শিলচৰ মেডিকেল কলেজ হাসপাতালত আৰু ইফালে তেওঁলোকৰ পৰীক্ষাও যিহেতু সমাগত অক্টোবৰ মাহত তেওঁলোকৰ পৰীক্ষা আছে বুলি ইতিমধ্যে কোৱাই হৈছে আৰু তাৰ মাজতে তেওঁলোকে প্ৰতিবাদ সামৰা নাছিল আৰু অৱশেষত লিখিত প্ৰতিশ্ৰুতি দিয়া হৈছে এজন ছাত্ৰই আত্মহত্যা কৰিছিল ছাত্ৰ গৰাকী 4টা কৈ বেকলগ আছিল আৰু তাৰ পিছতে ছাত্ৰ গৰাকীয়ে আত্মহত্যা কৰাৰ ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল ছাত্ৰ সমাজে এটা কথাই কৈছিল যে দিন গৰাকীয়ে মানসিক চাপ দিয়ে মানসিক হাৰাশাস্তি কৰে যাৰ ফলত এনেকুৱা ধৰণৰ এটা চূড়ান্ত পৰ্যায় পাইছিল গৈ যে সেই গৰাকী ছাত্ৰ আত্মহত্যা পথ বাছি লবলৈ সক্ষম আত্মহত্যা পথটো বাছি লৈছিল আৰু আত্মহত্যা কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছিল যে যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল প্ৰতিবাদী শিক্ষাৰ্থীসকলে বহুবাৰ তেওঁলোকে প্ৰথমতে মৌখিকভাৱে তেওঁলোকক প্ৰতিশ্ৰুতি দিয়া হৈছিল পাছত তেওঁলোকে লিখিত প্ৰতিশ্ৰুতিৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল তাৰ মাজতে কেইবাজন অসুস্থ হৈছে বুলি কোৱা হৈছে 7জন অসুস্থ হৈছে আৰু অৱশেষত তেওঁলোকৰ দাবি তেওঁলোকৰ যি ধৰণে যিখিনি সমস্যা কথা তেওঁলোকে উল্লেখ কৰিছিল ছয়দফীয়া যি সমস্যা আছিল সেই সকলোবোৰৰ প্ৰতি সন্মতি ইতিমধ্যে প্ৰদান কৰা হৈছে আৰু তেওঁলোকে শুকুৰবাৰ নিশাৰ ভাগতে অনশন প্ৰত্যাহাৰ কৰিছে हमारे सारे मेमोरेंडम जितने भी पॉइंट्स थे उन्हें एश्योरेंस दिलाया है जो अपनी तरफ से पूरी कोशिश करके उन्हें रिजॉल्व करेंगे और इसके साथ साथ उनके पूरी तरीके से एग्जीक्यूट होने का ध्यान रखेंगे इस बात का उन्होंने एश्योरेंस दिलाया है और उन्होंने यहाँ तक ये भी बोला है कि वो हर स्टूडेंट से पर्सनली अपने ऑफिस में इंटरेक्ट करेंगे और सारे स्टूडेंट की मेंटल वेलबींग के लिए हमारी डिस्पेंसरी में और साइकेट्रिस्ट और एक्सपर्टाइज डायरेक्टर्स को बुलाएंगे ताकि वो स्टूडेंट की मेंटल वेलबींग को इंश्योर कर सकें তেওঁলোকে ইতিমধ্যে অনশন উঠাই লৈছে তেওঁলোকক সঞ্চালকে সাক্ষাৎ কৰিছে আমি এই মুহূৰ্তত সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে অনিৰুদ্ধ আমাক শেহতীয়া খবৰ জনাব অনিৰুদ্ধ অৱশেষত তেওঁলোকে যি তেওঁলোকৰ প্ৰতিবাদ আছিল অনশন আছিল সেয়া তেওঁলোকে প্ৰত্যাহাৰ কৰিছে শুকুৰবাৰ নিশাৰ ভাগত এতিয়া আমি জানিম যে তেওঁলোকক কি কি প্ৰতিশ্ৰুতি দিয়া হ'ল আৰু তেওঁলোকে বিচৰা মতে তেওঁলোকে যিখিনি দাবী কৰিছিল সেইখিনি মানি লোৱা হৈছে দিনৰ প্ৰসংগ যিহেতু বিশেষভাৱে আহিছিল গতিকে তাৰ ওপৰতো ইতিমধ্যে কোৱা হৈছে গতিকে গোটেইখিনি কথা আপোনাৰ পৰা জানিম হয় পাপুৰি যোৱা সোমবাৰে যেটো আৰম্ভ হৈছিল আৰু শুকুৰবাৰে নিহা 9:30 বজাত গৈ শেষ হৈছে 109 ঘণ্টা আমি যদি কওঁ 5 দিন কিন্তু 109 ঘণ্টা NIT Silchar অচল অৱস্থাত আছিল আৰু NIT ডাইৰেক্টৰ দিলীপ কুমাৰ বৈদ্য শিলচাৰৰ বাহিৰত আছিল কলকাতাত আছিল যোৱাকালি ৰাতিপুৱা আহাৰ পিছত দুপুৰীয়া এবাৰ এই ষ্টুডেন্ট কেটাৰ লগত বহিছিল ভাৰ্বেল এশ্যুৰেন্স দিছিল কিন্তু ষ্টুডেন্ট কেটা মানা নাই কিন্তু ৰাতি আকৌ আহি 9:30 ত তেতিয়া ৰিটাৰ্ণ কিন্তু দিয়া নাই কিন্তু ক্লেৰিফিকেশ্যনটো দি দিছে যে দুদিনৰ ভিতৰত এইবিলাকৰ যে 6টা ডিমাণ্ড আছিলে 6টা ডিমাণ্ডৰ সবকেইটা ডিমাণ্ডই মানা হৈ গৈছে কিন্তু প্ৰমুখ যেটো মেইন দুটা ডিমাণ্ড আছিলে যে দিন একাডেমিক্স ডক্টৰ বি কে ৰয়ক অটৰাই দিব লাগে আৰু তাৰ স্থানত আৰু বেলেগ কোনোবা এজনক দিলে ভাল হয় এইটো ৰাজি হৈ গৈছে দুদিনৰ ভিতৰত এইটো কৰি দিয়া হ'ব আৰু এইটোৰ ওপৰত যেটো সেকেণ্ড যেটো ডিমাণ্ডটো আছিলে যে এই 15 ছেপ্টেম্বৰ কোচ বুকৰৰ যেতিয়া সুসাইডটো হৈছে সুসাইড হোৱাৰ পিছত যে ষ্টুডেণ্ট কেইটা ভেণ্ডেলিজম যেটো আমি ক'ব পাৰোঁ যিমানখিনি কোৱাৰ্টাৰ ভাংচুৰ কৰিছিলে গাড়ী ভাংচুৰ কৰিছিলে এইটোৰ এগেইনষ্টত প্ৰতিবাদৰ এগেইনষ্টত কোনো যেন একশ্যন নলোৱা হয় একাডেমিক বা কোনো পানিটিভ একশ্যন যেন নলোৱা হয় এইবিলাকৰ ষ্টুডেণ্টৰ লগত পাপৰে নিশ্চয় অনুৰোধ ধন্যবাদ জনাম আমি পুনৰবাৰ কৈছো তেওঁলোকৰ হৈতে যেটা কথা পাতিছিল তেওঁলোকক সঞ্চালক গৰাকী তেওঁলোকৰ হৈতে সাক্ষাৎ কৰিছিল আৰু তেওঁলোকে যেহেতু সেই সময়ছোৱাত যেতিয়া তেওঁলোকে প্ৰতিবাদ আৰম্ভ কৰিছিল তেতিয়া বহুখিনি তেওঁলোকে সামগ্ৰীও ভাঙিছিল বা সেই সময়ছোৱাতে যেহেতু যিখিনি হৈছিল যিখিনি বিক্ষিপ্ত কিছু তেওঁলোকে ঘটনা কৰিছিল সংঘটিত কৰিছিল গাড়ী ভাঙি পেলাইছিল গতিকে বৰ্তমান তাৰ ওপৰতো যাতে কোনো একশ্যন নলয় সেই ওপৰতো ইতিমধ্যে আলোচনা কৰা হৈছে অৰ্থাৎ এক প্ৰকাৰ যিসকল শিক্ষাৰ্থী তেওঁলোকে যি ধৰণে বিচাৰিছিল সেই তাত সন্মতি প্ৰদান কৰা হৈছে গোলাঘাট জিলাত ডেঙ্গির ভয়াবহ রূপ এপ্রিলৰ পৰা বৰ্তমানলৈকে শিশু সহ ৪৪ জন লোক আক্ৰান্ত হৈছে আৰু বৰ্তমানও চিকিৎসাধীন হৈ আছে ৬ জন কৈলোক ইয়াৰে ৩ জন গোলাঘাট আৰু কাৰ্বি আংলং জিলাৰ সীমান্তৱৰ্তী এজন ডিমাপুৰৰ হৰুপথাৰৰ আৰু এজন গোলাঘাট নগৰৰ আক্ৰান্ত হোৱা এলেকাত এটা ফগিংৰ ব্যৱস্থা কৰা হৈছে আঠুৱা ঔষধিকৰণৰ ব্যৱস্থা কৰিছে যদিও ৰোগ নিৰ্মূল কৰাত সক্ষম হোৱা নাই স্বাস্থ্য বিভাগ আৰু ডেঙ্গি যি প্ৰাদুৰ্ভাৱ হিয়া ইতিমধ্যে কাৰ্বি আংলঙৰ বিভিন্ন প্ৰান্তত হৈছে আৰু আমি ইতিমধ্যে কৈছো যে গোলাঘাটৰ যিখিনি সীমা যিখিনি দাঁতিকাখৰীয়া অঞ্চল কাৰ্বি আংলঙৰ হিয়া অঞ্চলসমূহত ডেঙ্গিৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে এতিয়ালৈকে বহু কেজন আক্ৰান্ত হৈছে চিকিৎসাধীন অৱস্থাত আছে কিন্তু এই সময়ছোৱাত আচলতে ডেঙ্গিৰ প্ৰাদুৰ্ভাৱ যথেষ্ট ঘটে সেই ক্ষেত্ৰত স্বাস্থ্যখণ্ডৰ তৰফৰ পৰা দেৰিকে হ'লেও পলমকৈ হ'লেও ফগিং আৰু ঔষধিযুক্ত আঠুৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে Last 1 month of আমি দেখিছো আমাৰ হস্পিটালৰ স্পৰিডিকেলি মানে ডেংগু পেশেন্ট আহি আছে মানে এন্ডেমিক হোৱা নাই আমাৰ গোলাঘাট ডিস্ট্ৰিক্টত কিন্তু মাজে মাজে দুই এটা আহি আছে বৰ্তমান আজি তাৰিখত আমাৰ 6 জন এডমিট হৈ আছে 4 জন তাৰে মেল আৰু 3 গৰাকী ফিমেল আমাৰ কাৰ্বি আংলঙৰ যেটো দাঁতিকাখৰীয়া অঞ্চল সেই অঞ্চলৰ পৰা পাইছিলো মানে কেছবিলাক আজি কিছুদিন আগতে আমি আমাৰ হিন্দু স্কুলৰ ফলৰ পৰা পাইছো দুই এটা কেছ গতিকে পাৰ্টিকুলাৰলি এখন জায়গা পাই আহিছে বুলি ক'ব নোৱাৰি মানে বিশেষকৈ কাৰ্বি আংলঙৰ দাঁতিকাখৰীয়া অঞ্চলবিলাক যিবিলাক ডিফু সিফুৰ ওচৰত আছে আৰু যিবিলাক মানুহে নগালেণ্ড বা ডিফু এইবিলাক ভিজিট কৰি আহিছে তেওঁলোকৰে আমি হোৱা বেছিকৈ মানে পৰিলক্ষিত হৈছে কিছুমান গোলাঘাটৰ হৈছে কিছুমানে গোলাঘাটৰ পৰা হেৰিলে গৈ মানে ফুৰিবলৈ ডিফুলৈ গৈছে দুই এটা পেশেণ্টে তেনেকুৱা আনিছে অনাৰ পাছত তেওঁলোকৰ গাতটো বীজাণুটো থাকেই আৰু ডেংগু ৰোগটো এনেকুৱা যে এটা মহে কামুৰি সেই বিষাক্ত মহটো কামুৰি বেলেগ এটা কামুৰিলে হৈ যায় আৰু ইফালে জুৰহাট নগৰ অঞ্চলত ডেংগি ৰোগে ভয়াবহ ৰূপ ধাৰণ কৰিছে এই বৰ্ষত বৰ্তমানলৈকে ৭০ জন লোক আক্ৰান্ত হৈছে ইয়াৰে ছেপ্টেম্বৰ মাহত ৩১ জন লোক ডেংগিত আক্ৰান্ত হৈছে জুৰহাটৰ কলমৰা বাগসুং কিতাবৰ আদি অঞ্চলকে ধৰি নগৰখনৰ মাৰুৱাৰীপতি ঠাকুৰবাৰী ফাঁচিআলি দেৱাল ৰোড ৰজামৈদাম মাবাৰী আদি ঘনবসতিপূৰ্ণ অঞ্চলসমূহত শেহতীয়াকৈ চিন্তনীয়ভাৱে ডেংগি প্ৰাদুৰ্ভাৱ ঘটিছে স্বাস্থ্য বিভাগৰ দলে নগৰৰ ঘৰে ঘৰে গৈ এই ৰোগৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে ক'তো যাতে পানী জমা হৈ নাথাকে এই तो राइजक सजाग हबले आह्वान जानाइछे जोৱা বছৰ আমাৰ গোটেই যোৰহাট ডিষ্ট্ৰিক্টে ৯টা আছিলে তেওঁলোকৰ বাহিৰৰ পৰা অহা আছিলে আৰু এই বছৰ কিন্তু আমাৰ এতিয়ালৈকে যোৱা ১৪ তাৰিখলৈকে আমাৰ প্ৰায় ১৭টা হৈছে ১৭টাৰ ভিতৰত আমাৰ প্ৰথম যেতিয়া আৰম্ভণি হৈছিলে সাধাৰণতে আমাৰ আৰবান এৰিয়াবিলাকত আমি চেমি আৰবান মানে হলমাৰ ব্লকত অলপ আছিলে ধৰক আপোনাৰ তিতাবৰত আছিলে অলপ নেক্সট আমাৰ বাগসুঙত অলপ আছিলে কাৰণ বাগসুং তিতাবৰ হলমাৰ এইকেইটাত বেছিকৈ আছিলে কিন্তু জাষ্ট কেইদিনমানৰ পৰা মানে প্ৰায় প্ৰথম ছেকেণ্ড সপ্তাহৰ পৰা অক্টোবৰ ছেকেণ্ড সপ্তাহমানৰ পৰা আমাৰ আৰবানত বিশেষকৈ ইষ্ট ছাইডত মাৰুৱাৰীপতি ফাঁচিআলি এই তেনেকৈ কেন্দুগুৰিলৈকে চেঙেলীআটি এইবিলাক আমাৰ ডেংগু হৈছেগৈ এতিয়া মাহতে আমি যেতিয়া হিচাপ কৰিছোঁ আমাৰ যোৰহাট আৰবানত টোটেল আমাৰ ৩১টা হৈ গৈছেগৈ আজিৰে পৰা ১৯ সংখ্যক এছিয়ান গেমছ চীনৰ হাংঝাওত ১৯ সংখ্যক এছিয়ান গেমছ অনুষ্ঠিত হৈছে হাংঝাওৰ অলিম্পিক স্পৰ্টছ চেণ্টাৰ ষ্টেডিয়ামত উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব ৮০,০০০ দৰ্শকে একেলগে উপভোগ কৰিব পাৰিব এই উদ্বোধনী অনুষ্ঠান অসমৰ ৭গৰাকী খেলুৱৈ দেশৰ হৈ প্ৰতিনিধিত্ব কৰিব বক্সাৰ লাভলীনা বৰগোহাঁই আৰু শিৱ থাপাই প্ৰতিযোগিতাত অংশ ল'ব মহিলা ক্ৰিকেটাৰ উমা চেত্ৰীয়ে ভাৰতীয় দলৰ হৈ অংশ ল'ব বেডমিণ্টন খেলুৱৈ অস্মিতা চলিহাই অংশ ল'ব সাঁতোৰবিদ শিৱাংগীয়ে অংশগ্ৰহণ কৰিব এছিয়ান গেমছত চেপাক টাক্ৰ দলৰ হৈ খেলিব অসমৰ এম এ প্ৰিয়া দেৱী ২০০ মিটাৰ দৌৰত অংশ ল'ব এথলীট অম্লান বুঢ়াগোহাঁই এইবাৰ ক্ৰিকেটকে ধৰি বহু খেল অন্তৰ্ভুক্ত হৈ আছে ইতিমধ্যে ক্ৰিকেট ভলীবল পিচ ভলীবল ফুটবল আদি খেল আৰম্ভ হৈছে ভাৰতত ৬৫৫গৰাকী খেলুৱৈ অংশ ল'ব প্ৰতিযোগিতাত চীনৰ ৫৬টা স্থানত ৪৮১টা স্বৰ্ণ পদকৰ বাবে যুঁজত নামিব খেলুৱৈ ভাৰতীয় খেলুৱৈসকলে ৬১টা খেলৰ ৪১টা অংশগ্ৰহণ কৰিব উদ্বোধনী অনুষ্ঠানত লাভলীনাৰ হকী খেলুৱৈ হৰমনপ্ৰীত কৌৰৰ সৈতে ভাৰতীয় দলৰ পতাকা বহন কৰিব আইসিসি ক্রিকেটৰ ৰেংকিংত শীৰ্ষত ভাৰত ক্ৰিকেটৰ তিনিটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰিছে ভাৰতে এদিনীয়া টি২০ আৰু টেষ্ট ক্ৰিকেটৰ ৰেংকিংত শীৰ্ষস্থানত এতিয়া টিম ইণ্ডিয়া শুকুৰবাৰে ভাৰত অষ্ট্ৰেলিয়াৰ শৃংখলাৰ প্ৰথমখন এদিনীয়াত অষ্ট্ৰেলিয়াক পৰাস্ত কৰাৰ পিছতে এদিনীয়াৰ ৰেংকিংত শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে ভাৰত ফলত এদিনীয়াৰ ৰেংকিংত দ্বিতীয় স্থানলৈ নামিল পাকিস্তান এদিনীয়াৰ ৰেংকিংত তৃতীয় স্থানত আছে অষ্ট্ৰেলিয়া তিনিটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰা এছিয়াৰ প্ৰথমটো ক্ৰিকেট দল হৈছে ভাৰত উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ২০১২ চনত দক্ষিণ আফ্ৰিকাই তিনিওটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰিছিল শেহতীয়াকৈ এশিয়া কাপ জয় কৰি আত্মবিশ্বাসী হৈ থকা টিম ইন্ডিয়াই আগন্তুক আইসিসি বিশ্বকাপলৈ অধিক আত্মবিশ্বাসী হৈ আছে। ইপিনে এশিয়া কাপত দুৰ্দান্ত প্ৰদৰ্শন কৰা মোহাম্মদ সিৰাজে এদিনীয়া বলাৰৰ ৰেংকিঙত শীৰ্ষ স্থানত আছে আৰু বেটাৰৰ দ্বিতীয় স্থানত আছে শুভমন গিল। খবৰ আৰু আছে সমসম বাণিজ্যিক বিৰতি। স্টিল এনে কই পরে মাইথন স্টিল এনে কই পরে ধম কই আহিছে আৰু গুৱাহাটী মহানগৰ আৰক্ষীয়ে এই বিষয়টোৰ ক্ষেত্ৰত এফবিআই সহায় ল'ব বিচাৰিছে বা ইণ্টাৰপলৰ সহায় ল'ব বিচাৰিছে কাৰণ এটো গুৱাহাটী মহানগৰ আৰক্ষীয়ে নিষ্পত্তি কৰিব পৰা বিষয় হৈ থকা নাই। গুৱাহাটী মহানগৰীত থাকি কল চেণ্টাৰ খুলি গুৱাহাটী মহানগৰীৰ পৰাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ দৰে উন্নত দেশৰ মানুহক যাৰ ইনকাম ডলাৰত হয়, যাৰ জেপত বহুত টকা থাকে, যাৰ একাউণ্টত বহুত টকা থাকে আৰু সেই দেশবোৰৰ মানুহক নিৰ্বাচন কৰিলে আৰু তেওঁলোকৰ পৰা ডলাৰত টকা সৰকাই প্ৰবঞ্চনা কৰে। এতিয়া গুৱাহাটীৰ পৰা এইটো যিহেতু নিয়ন্ত্ৰণ হৈ আহিছিল আৰু অৱশেষত আমেৰিকা যুক্তৰাষ্ট্ৰত কেছ দিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰত কেছ দিছিল, তাৰ লোকসকলে ভুক্তভোগীসকলে তাৰ স্থানীয় আৰক্ষী থানাত কেছ দিছিল আৰু সেই কেছৰ আধাৰত এতিয়া মহানগৰ আৰক্ষীয়ে এফ বি আই আৰু ইণ্টাৰপলৰ সৈতে যোগাযোগ স্থাপন কৰিছে যাতে গোটেইখিনি তথ্য তেওঁলোকে ভালদৰে পায়। এই যি ২৭জনক ধৰা হৈছে সেই ২৭জনে কেনেধৰণে প্ৰবঞ্চনা কৰি আছিল সেই গোটেই চেইনটো যাতে উদ্ধাৰ কৰিব পৰা যায়। এওঁলোকে বাহিৰৰ দেশৰ মানুহক কেনেধৰণে টাৰ্গেট কৰি লৈছিল কিন্তু গুৱাহাটী মহানগৰ আৰক্ষীয়ে পিছে পোনপটীয়াকৈ এফ বি আই বা ইণ্টাৰপলৰ সৈতে যোগাযোগ কৰিব পৰা নাই। গুৱাহাটী মহানগৰ আৰক্ষীয়ে ইয়াত চি বি আইৰ সহায় লৈছে, চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ, আৰু চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ জৰিয়তেই ইণ্টাৰপল আৰু এফ বি আইৰ সৈতে এফ বি আই মানে ফেডাৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যন, যেনেধৰণে আমাৰ চি বি আই তেনেধৰণে আমেৰিকা যুক্তৰাষ্ট্ৰৰ এফ বি আই সেই এফ বি আইৰ সৈতে যোগাযোগ কৰিছে আৰু সেই এফ বি আইৰ সৈতে যোগাযোগ কৰি বিশদ বিৱৰণীবোৰ সংগ্ৰহ কৰিছে। কাক কাক প্ৰবঞ্চনা কৰা হৈছিল, কাৰ পৰা কেনেধৰণে ধন হৰলুকি কৰা হৈছিল এই ক্ষেত্ৰত এফ বি আইৰ বিষয়াও হয়তো গুৱাহাটীত আহি এই ২৭জনৰ ওপৰত জেৰা চলাব পাৰে। এই ২৭জনে মই কৈছোঁ ইতিমধ্যে বিটকইনৰ মাধ্যমেৰে টকা লৈছিল, এমাজন গিফ্ট ভাউচাৰৰ মাধ্যমেৰে টকা লৈছিল আৰু আন আন বহুখিনি কৌশল অৱলম্বন কৰিছিল। সাধাৰণতে আমি জানো যে লেপটপ এটা কিবা কাৰণত যদি আপুনি সার্চ কৰি থাকে, কিবা কাৰণত আপোনাৰ স্প্যাম মেছেজ আহে, সেই স্প্যাম মেছেজবোৰৰ কথা কৈ আপোনালোক কল আহিব পাছত আৰু কল অহাৰ পাছত ক'ব যে আপোনাৰ লেপটপটো হেক হৈছে, আমি হেকিংটো ঠিক কৰি দিম। তেনেধৰণে কৈও এওঁলোকে ধন হৰলুকি কৰে। হেকিং ঠিক কৰিম বুলি কৈ গোটেই ৰিম'ট কণ্ট্ৰল ছিষ্টেমৰ জৰিয়তে সেই লেপটপটো নিজৰ কব্জাত ৰাখি লয় আৰু তাৰ পাছত সেই লেপটপটোৰ একাউণ্টৰ ধন নিজৰ একাউণ্টত সোমায়। তেনেধৰণে গুৱাহাটীৰ এইসকল যিসকলৰ নাম মই ক'লোঁ, দেৱজ্যোতি দে, দিব্য মাৰোৰা, এওঁলোক লাখপতি হৈছিল, বিলাসী বিলাসী গাড়ী ক্ৰয় কৰিছিল, ফৰ্চুনাৰ ৫০ লাখ টকীয়া গাড়ী বা তাতকৈ দামী গাড়ী, মাৰ্চিডিজ বেঞ্জৰ গাড়ী, এনেধৰণৰ বহুত দামী দামী গাড়ী এওঁলোকে এই মানুহবোৰক ঠগাই প্ৰবঞ্চনা কৰি সৰকাই আনিছিল আৰু গুৱাহাটী মহানগৰীৰ ৰাজপথত বিলাসী গাড়ীৰে ভ্ৰমণ কৰি ফুৰিছিল। লাহ বিলাহত তেওঁলোক আছিল, দামী দামী ৰেষ্টুৰেণ্টত গৈছিল, ৫ ষ্টাৰ হোটেলত তেওঁলোকে খাদ্য গ্ৰহণ কৰিবলৈ গৈছিল, শ্ব' অফ কৰিবলৈ সক্ষম হৈছিল আৰু সেই শ্ব' অফবোৰ কৰিছিল কেনেধৰণে মানুহক প্ৰবঞ্চনা কৰি। আৰু এতিয়া হাৱালাৰ কথাও আহিছে। হাৱালাৰ জৰিয়তে তেওঁলোকে ডলাৰৰ যি পৰিমাণ আছে সেইটো ভাৰতীয় টকালৈ ৰূপান্তৰিত কৰি হাৱালাৰে সেইবোৰ আকৌ নিজৰ একাউণ্টত ভৰাইছিল যাতে ধৰা নপৰে। ইমানখিনি কৌশল অৱলম্বন কৰিছিল, হাৱালাৰ সহায় লৈছিল আৰু সেইবোৰ ধন হোৱাইট মানি কৰিবলৈ, ব্লেক মানিবোৰ হোৱাইট মানি কৰিবলৈ হাৱালাৰ মাধ্যমেৰে নিজৰ একাউণ্টত সোমোৱাইছিল। এতিয়া চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যনৰ জৰিয়তে গুৱাহাটী মহানগৰ আৰক্ষীয়ে ৰিজাৰ্ভ বেংকৰ সৈতে কথা পাতিছে, ভাৰতীয় ষ্টেট বেংকৰ সৈতে কথা পাতিছে আৰু সকলোৰে সৈতে কথা পাতি এই প্ৰতিটো তথ্য উদ্ঘাটন কৰিবলৈ চেষ্টা কৰিছে। সমান্তৰালভাৱে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোঅৰ্ডিনেশ্যন টীমৰ সৈতেও কথা পাতিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। এটা ডাঙৰ নেক্সাছ, বৃহৎ নেক্সাছ, আপুনি ভবাতকৈ বা মই ভবাতকৈ বহুত ওপৰৰ এওঁলোকৰ খেল, বহুত ওপৰৰ এওঁলোকৰ ফাণ্ডা। কিন্তু ইমানতে এইখিনি স্তব্ধ হৈ যোৱা নাই আৰু বহুখিনি তথ্য উদ্ঘাটন হ'বলৈ বাকী আছে। যিমানেই তথ্য উদ্ঘাটন হৈ থাকিব সিমানেই আমি আপোনালোকক তথ্যবোৰ দি থাকিম। কিন্তু এওঁলোকে উন্নত দেশৰ মানুহক বাছি লৈছে হয়, কিন্তু এওঁলোকে আমাৰ কাষত আপোনাক মোকো বাছি ল'ব পাৰে, অসমৰ মানুহকো বাছি ল'ব পাৰে এওঁলোকৰ নিচিনা আৰু একাংশই। কাৰণ এনে একাংশ কল চেণ্টাৰ এতিয়াও ভৰি আছে যিবোৰৰ কথা হয়তো এতিয়াও গুৱাহাটী আৰক্ষীয়ে গমেই নাপায়। সেয়েহে মোবাইলত অহা যিকোনো মেছেজকে বিশ্বাস কৰি নল'ব, যিকোনো কলকেই বিশ্বাস কৰি নল'ব। সদায় টকা আদান প্ৰদানৰ ক্ষেত্ৰত নিজেই গৈ ব্যক্তিগতভাৱে গৈ বেংকৰ সৈতে যোগাযোগ কৰিহে কামবোৰ কৰিব। আৰু বাকী আপোনালোক সচেতন, আপোনালোকে জানে কেনেধৰণে কৰিব লাগে গোটেইখিনি কাম। অলপ সাৱধান হৈ থাকিলে কেতিয়াও কোনেও বিপদত পেলাব নোৱাৰে। ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ পাম। নমস্কাৰ। নমস্কাৰ, নিউজ ১৮ অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুকলৈ আপোনাক স্বাগতম। এটা খুব গুরুত্বপূর্ণ বাতৰি লৈ আহিছো আপোনালোকৰ সন্মুখলৈ হেয়া হৈছে চন্দ্ৰযান ৩ৰ কথা সকলোৰে মন উপদেশ বিৰতিৰ পাছত কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে মানহানিৰ গোচৰ ১০ কোটি টকাৰ মানহানিৰ গোচৰ গৌৰৱ গগৈৰ বিৰুদ্ধে গোচৰ তৰিলে ৰিনিকি ভূঞা শৰ্মাই কেন্দ্ৰীয় চৰকাৰৰ ৰাজ সাহায্য লাভ কৰা বিতৰ্কক লৈ মানহানি গোচৰ তৰিলে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো যে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে মানহানিৰ গোচৰ ১০ কোটি টকাৰ মানহানিৰ গোচৰ গৌৰৱ গগৈৰ বিৰুদ্ধে গোচৰ তৰিলে ৰিনিকি ভূঞা শৰ্মাই কেন্দ্ৰীয় চৰকাৰৰ ৰাজ সাহায্য লাভ কৰা বিতৰ্কক লৈ মানহানিৰ গোচৰ তৰিলে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে হজাৰ পাঁচ যুৱতী মহিলা কেৰালাত উদ্ধাৰ কৰা হৈছে মানৱ সৰবৰাহকাৰী কবলত পৰিছিল মহিলা কেগৰাকী কাকি থানা ৯৩/২৩ নম্বৰ গোচৰত ৰুজু হৈছে গোচৰ এছপি সৌৰভ গুপ্তাৰ প্ৰচেষ্টাত উদ্ধাৰ হৈছে মহিলা কেগৰাকী ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পুনৰবাৰ কৈছো হজাৰ পাঁচ যুৱতী মহিলা কেৰালাত উদ্ধাৰ কৰা হৈছে মানৱ সৰবৰাহকাৰী কবলত পৰিছিল একেগৰাকী মহিলা আৰু এই ক্ষেত্ৰত এছপি সৌৰভ গুপ্তাৰ প্ৰচেষ্টাত তেওঁলোকক উদ্ধাৰ কৰা হৈছে ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যে তেওঁলোকক কোনে কলৈ কেনে ধৰণে কি প্ৰলোভন দি লৈ গৈছিল গতিকে সেই মানৱ সৰবৰাহকাৰী যাতে জালত পৰিব পাৰে তাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে Sobbis September or Tadeo Bare, Biba Hot Aboto Bollywood or Opinatri Pariniti Chopra or Ahmadmi Party Neta Dota Hanghot Ragab Chetta. Boho Pretahito Biakon, Rajasthan or Udaipur, Lila Pelesot on Sito Hobo. Dora Ragab Chetta, Borjatri Huite, Lek Pelesopra, Navere Koina Nibola Hibo. Pukurbe Udaipur, Pua Pagote Postitoi, Pariniti Chopra or Ragab Chetta, Nikao Nosito, Mahandi Onostan, Aro Azi Onosito Hobo, Haldi or Hongitor Onostan. No boy to Hopper Heat, Actin Party to Bebosakura Hose, Logotazi. Niti Chura ceremony on Stanwase. Azi Udaipur posted to our Hompavana, Priyanka Chopra, Nick Jonas, or Koina, Multi Chopra Jonas. The operator covers Sahara Bandir Jurio Tarabob, Biar Onustan. A high voltage Biar Mano Takibo, Muloto, Punjabi Kaito, Logote, Rajasthan or Biar Onusito Warba Takibo, Rajasthani Kaito, Ragab Parinity, Biar Onusito Hoboria Palace to Jimani, Bilakia Rutunia, Tarmulo, Homani Besi. Prayakta Kuta, Doini Paraponsas, Hazar or Pranolak Tokalu. A Biaconole Nimotron Love Course, Bollywood or Nami Damita. Dorongar Dolgaot, Bua ADC Ato, Dolgar, Podupuri, Gaut, Mati Bari, Mimanka Kurbola Hiato, called Bua ADC Rupijuboti, Scorpio Bahan Hoho, Doipa, Maroki Hatot, Atokol, Lopita Das, Namor, Agraki Juboti, Doipa, Maroki Suki, Antorgoto, Podupuri, Gaur, Mozipur, Romanor, Horot, Hukurbare Hondia, Mati Bari, Kalankari, Mimanka Kurbola, Hisjuboti Goraki, Rise or Hondi Huboza, Dolga, or Doipa, Maroki, Kobodi, Pisojiboti Goraki, Katokori, Doipa, Maroki Sukilo Loena, Hukutoki, Mozipur, Romanor, Montabo, Nukuri, Bane Sali, Namor Lukjani. মজিবুৰ ৰহমানৰ মাটিৰ কেলেংকাৰী মীমাংসা কৰাৰ উদ্দেশ্যে ৩০,০০০ টকা লৈছে মানেচালিয়ে আটকাধীন যুৱতী গৰাকী ভুৱা এডিচি সজাই ঘৰত পঠিওৱাৰ অভিযোগ ভুক্তভোগী ঘটনা সন্দৰ্ভত দলগাঁও আৰু দৈপাম আৰক্ষীয়ে অভিযান আৰু তদন্ত অব্যাহত ৰাখিছে এডিচি বাইদেউ মংগলবাৰ ফোন কৰি কয় তোমাৰ দৰ ঘৰত আমি গৈ আছো হয় তুমি মংগলদে আহা আমি কোনো আমি বৈ কৰি আমি মংগলদে যাম না আপুনি আহক তে 4টা বাজত আহিলে আহি ফেলাই আমার ঘৰত বহিলে বহি ফেলাই মানে কাগজ পাতি চালে যে ইনামলৰ লগত আমাৰ তোমাৰ মাটি নিয়া কাজে আমি এই কাজেটো একদম হেখুৰি দিম ইয়াতক মাটি দি দিয়ে দে তোমাক পইচা দিম পিছত পইচা পাতি খুজিছে ইনা পইচা পাতি খোজা নাই কিন্তু বানাজে পইচা লৈছে কোন বানাজ কোন বানাজ এই খাৰবিটিৰ বানাজে আজি এডিসি কানিল হ্যাঁ বানাজে আমার কাছে 30,000 টাকা নিছে আজি 7-8 মাস হল তার পিছে হ্যাঁ মিলা মিলি করে দিব বাইদজনক কোনে পঠাই দিলে হ্যাঁ বাইদজনক কোনে পঠাই দেই বাইদজনক এই এই বাইদজনক বনাছে মানে আমার ফোন নম্বরটো দিয়ে দিলে এই বাইদু ফোন করে যে আমি ডিসি স্যার আমি গেলে তুমি ঘর থাকিবা না নাই আপনি থাকি কম পালে বাইদজনই ভুয়া ডিসি বলি এই ডিসি না ভুয়া ডিসি এবিলা আমি না জানো কিয়তে তো খাসিলতে হিয়তে ধরা পড়িছে হি কই আছে যে আমি এডিসি মঙ্গলদয়ের এডিসি তারপরে থানার পাড়া পুলিশ গেলে তারপরে যে আপনার লোকে গেছে দমইও না জানা কি আপনি এজাহার দিবেন? না আমি এজাহার দেন না, এজাহার দিন। আইফোন 15 ক্রয় কৰা গ্ৰাহকৰ বাবে জিঅ'ৰ বিশেষ অফাৰ। ৰিলায়েন্স ৰিটেইল ষ্ট'ৰ, ৰিলায়েন্স ডিজিটেল অনলাইন অথবা জিঅ' মাৰ্টৰ পৰা আইফোন 15 ক্ৰয় কৰিলে জিঅ'ৰ গ্ৰাহকে লাভ কৰিব 2399 টকাৰ বিনামূলীয়া সুবিধা। প্ৰতি মাহে 399 টকাৰ প্লেন হিচাপত ছমাহৰ বাবে প্ৰতিদিনে পাব 3 GB ডেটা, আনলিমিটেড ভয়েস কল আৰু প্ৰতিদিনে 100টা SMS, 149 টকা বা তাৰ ওপৰৰ প্লেনত নতুন প্ৰিপেইড সক্ৰিয়কৰণৰ বাবে প্ৰযোজ্য হ'ব এই অফাৰ। নন জিঅ' গ্ৰাহকে এই অফাৰৰ সুবিধা ল'বলৈ নতুন সিম ল'ব লাগিব অথবা কৰিব লাগিব MNP। 22 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে এই অফাৰ। খবৰ আৰু আছে সময় বিৰতি।